মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোক আটাই কুখলে আছা যেহেতু সরকারি নির্দেশনা অনুসরি এই কোভিড 19 পিরিয়ডর লকডাউনের সময়সাত আমি তোমালোকৰ লগত পুনপটিয়াকৈ পাঠদানত অংশগ্রহণ কৰিব পৰা নাই গতিকে আমি ডিজিটেল মাধ্যমৰ জৰিয়তে এটা নতুন প্ৰচেষ্টাৰে পুনৰবাৰ এই পাঠদান প্ৰক্ৰিয়াকলৈ আগবাঢ়িছো আজি আমি লৈ আহিছো দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ অর্থনীতি বিজ্ঞান শাখাৰ এটা প্ৰথম অধ্যায় অর্থনীতি বিজ্ঞানৰ প্ৰথমটো অধ্যায় মুদ্রা আর ব্যাংক ব্যবস্থা এই অধ্যায়টির বিষয়ে আমি আলোচনা করি মুদ্রা আর ব্যাংক ব্যবস্থা আর ব্যাংক ব্যবস্থা যাক ইংরাজিত কোয়া হয়েছে মানি এন্ড ব্যাংকিং সিস্টেম মানি এন্ড ব্যাংকিং সিস্টেম STEM মানি এণ্ড বেংকিং সিস্টেম এই অধ্যায়টো আলোচনা কৰিবলৈ যোৱাৰ আগতে তোমালোকৰ মুদ্ৰা সম্পৰ্কে যি সামান্য ধাৰণা সেইটো নিশ্চয় ইতিমধ্যে আগৰ শ্ৰেণীত পাই আহিছা ক্লাছ নাইনত তোমালোকে বিশিষ্ট অৰ্থনীতিবিদবিলাকৰ মুদ্ৰা সম্পৰ্কে আগবঢ়োৱা বিভিন্ন সংজ্ঞা বা বৈশিষ্ট্যৰ বিষয়ে পাইছা ইয়াত আমি মুদ্ৰাৰ বিষয়ে প্ৰথম আলোচনা কৰিম মুদ্ৰাৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমাৰ মূল আলোচ্যত পইণ্ট কেইটা হ'ব ইয়াত বিনিময় প্ৰথাৰ কথা থাকিব বিনিময় প্ৰথা আৰু ইয়াৰ অসুবিধাসমূহ তাৰপিছত থাকিব লগে লগে মুদ্ৰাৰ ক্ৰমবিকাশ তাৰ লগে লগে থাকিব মুদ্ৰাৰ ধাৰণা বৈশিষ্ট্য কাৰ্যাৱলী শ্ৰেণী বিভাজন মুদ্ৰাৰ ভূমিকা আৰু মুদ্ৰাৰ অসুবিধাবিলাক তাৰ লগতে থাকিব বেংকৰ কথাটো বেংক ইয়াৰ ধাৰণা উৎপত্তি শ্ৰেণী বিভাজন আৰু বেংকৰ কাৰ্যাৱলী আৰু অনা বেংক বা বিত্তীয় প্ৰতিষ্ঠানৰ বিষয়েও আমি শেষৰ ফালে অলপ পাম হওক যি নহওক এতিয়া আমি প্ৰথমতে গৈছোঁ মুদ্ৰাৰ কথাটো মুদ্ৰা বুলি ক'লে আমি সাধাৰণতে কি বুজি পাওঁ বা তোমালোকে মুদ্ৰা বুলি ক'লে তোমালোকৰ ধাৰণা কি যে মুদ্ৰা হ'ল বিনিময়ৰ মাধ্যম যাক সকলোৱে সাধাৰণভাৱে গ্ৰহণযোগ্য বুলি মানি লৈছে ইয়াত আমি এগৰাকী প্ৰখ্যাত অৰ্থনীতিবিদ ক্ৰাউথাৰ জিঅ'ফিক ক্ৰাউথাৰৰ কথাটো আমি ক'ব পাৰোঁ তেওঁ এগৰাকী ইংৰাজ অৰ্থনীতিবিদ তেওঁ এটা সূত্ৰৰ জৰিয়তে মুদ্ৰাৰ বৈশিষ্ট্যখিনি বান্ধ খুৱাই এটা সূত্ৰ আগবঢ়াইছে একচুৱেলি তেওঁ বৈশিষ্ট্যখিনিৰ জৰিয়তে সূত্ৰটো আগবঢ়াইছে ইয়াত কৈছে যে ক্ৰাউথাৰৰ মতে বিনিময়ৰ মাধ্যম হিচাপে সাধাৰণ গ্ৰহণযোগ্যতা থকা আৰু লগতে সামগ্ৰীৰ মূল্যৰ মাপকাঠি আৰু মূল্যৰ ভাণ্ডাৰ হিচাপে যিয়ে কাৰ্য সম্পাদন কৰিব সিয়েই মুদ্ৰা হ'ব এই ক্ষেত্ৰত প্ৰাচীনকালততো মুদ্ৰা নাছিলে তেতিয়া মানুহে বস্তুৰ সলনি বস্তু সাল সলনি কৰি জীৱন নিৰ্বাহ কৰিছিল আৰু সেই কথাটো প্ৰথম পাম আমি বিনিময় প্ৰথা বিনিময় প্ৰথা বা ইংৰাজীত যাক কোৱা হৈছে বাৰ্টাৰ ছিষ্টেম বাৰ্টাৰ ছিষ্টেম এই বাৰ্টাৰ ছিষ্টেম বা বিনিময় প্ৰথাৰ জৰিয়তে মানুহে জীৱন ধাৰণ কৰিছিল কোনোবা এজন ব্যক্তিৰ ধানৰ দৰকাৰ তেওঁৰ ওচৰত ধান নাই আন এজন ব্যক্তিৰ ওচৰত ধান আছে প্ৰথম ব্যক্তিৰ ওচৰত কিন্তু সৰিয়হ আছে দুয়োজন ব্যক্তিয়ে যদি ধান আৰু সৰিয়হ সাল সলনি কৰিবৰ কাৰণে সন্মত হয় তেতিয়া বিনিময় প্ৰথা অব্যাহত থাকিব আৰু এনেকৈ চলিছিল মানুহে কিন্তু কালক্ৰমত দেখিলে যে বিনিময় প্ৰথাৰ কিছুমান অসুবিধা আছে যাৰ কাৰণে বিনিময় প্ৰথা আজি প্ৰায় বিলুপ্তিৰ পথত এতিয়াও কিন্তু তোমালোকৰ কিতাপত চাবা এটা ছবি দিয়া আছে ছবিটোত জোনবিল মেলাৰ ছবি এখন দিয়া আছে এতিয়াও বছৰৰ এটা দিনত এটা নিৰ্দিষ্ট দিনত এই একৈছ শতিকাৰ আধুনিক পৃথিৱীটো বিনিময় প্ৰথাৰ জৰিয়তে বস্তু সাল সলনি কৰাৰ ব্যৱস্থা এটা ৰাখিছে আৰু এইটোৱে প্ৰমাণ কৰিছে যে এতিয়াও বিনিময় প্ৰথা ঋণিকি ঋণিকি হ'লেও জীয়াই আছে যি নহওক আধুনিক যুগত মানুহৰ কাৰ্যপ্ৰণালী বাঢ়ি গ'ল মানুহৰ প্ৰয়োজন বাঢ়ি গ'ল জনসংখ্যা বাঢ়ি গ'ল বাঢ়ি যোৱাৰ লগে লগে বিনিময়টো কিছু ক্ষেত্ৰত অসুবিধা হ'ল কাৰণ বিনিময় কৰা দুয়োটা কৰ্তৃপক্ষ সেই বস্তু নিৰ্দিষ্ট বস্তু সাল সলনি কৰিবৰ কাৰণে সন্মত নহ'বও পাৰে বা বিনিময়ৰ জৰিয়তে তেওঁলোকৰ চাহিদা বা
তেওঁলোকৰ বিচৰা বস্তুটো আকাংক্ষাটো পূৰণ নহ'ব পাৰে সেইকাৰণে মুদ্ৰাৰ কথা আহিলে মুদ্ৰাৰ কথা আহোঁতে দেখিলে যে মুদ্ৰা কি মুদ্ৰা কৰা হ'ব ইংলেণ্ডত প্ৰথমতে ছাগলী মুদ্ৰা হিচাপে ব্যৱহাৰ কৰা হৈছিল কিন্তু দেখিলে যে কালক্ৰমত জীৱ থকা বস্তু বা জন্তু মুদ্ৰা হিচাপে ব্যৱহাৰ কৰিলে সেই জীৱ জন্তুবিলাকৰ মৃত্যু হ'ব পাৰে বেমাৰ আজাৰ হ'ব পাৰে বিভিন্ন অসুবিধা হ'ব পাৰে সেই সময়ছোৱাত কোৱা হৈছিল জন্তুমান মুদ্ৰা মুদ্ৰাই চাৰিটা স্তৰ অতিক্ৰম কৰি আছে জন্তুমান মুদ্ৰা অমুদ্ৰিত ধাতু মুদ্ৰা মুদ্ৰিত ধাতু মুদ্ৰা আৰু কাগজী মুদ্ৰা আৰু বৰ্তমানত এতিয়া গৈ মুদ্ৰাই ক্ৰমবিকাশ হৈ এতিয়া বেংকে নিজাকৈ মুদ্ৰা উলিয়াইছে বেংক চেক বা ড্ৰাফ্ট এনেকুৱা মুদ্ৰাও হৈছে আৰু এতিয়া আনকি এই একৈছ শতিকাত এতিয়া এই ডিজিটেল যুগত এনেকুৱাও মানুহৰ লেনদেন চলি আছে যে কোনো ধৰণৰ মুদ্ৰা নাই সেইটো কথা তোমালোকে এবাৰ ভাবাচোন মুদ্ৰা নোহোৱাকৈ এতিয়া লেনদেন চলি আছে বাৰ্টাৰ ছিষ্টেম চলিছে বা বিনিময় প্ৰথা চলিছে কেনেকৈ সম্ভৱ হৈছে এতিয়া মানুহে গুগল পে' ফোনপে' বা এছ বি আই ইউনো এপছ ব্যৱহাৰ কৰিও ধনৰ লেনদেন কৰিছে এজনৰ দিবলগীয়া ধন আন এজনক দিছে আৰু তেওঁ প্ৰাপ্তি স্বীকাৰ কৰিছে আৰু তেওঁলোকৰ মাজত লেনদেন সম্পন্ন হৈছে মুদ্ৰাৰ যিটো কাৰ্য তেওঁলোকে তেনেকৈ সম্পন্ন হৈছে যি নহওক এতিয়া মুদ্ৰাৰ কিছুমান নিজা বৈশিষ্ট্য আছে আমি থূলমূলকৈ কথাখিনি পাতিব খুজিছোঁ সেই বৈশিষ্ট্যকেইটাৰ ভিতৰত ইয়াত আমাক আঠটা বৈশিষ্ট্য দিয়া হৈছে তাৰ ভিতৰত আমি চমুকৈ আলোচনা কৰিব লাগিব প্ৰথম কথাটো হৈছে আমি যে ইতিমধ্যে জিঅ'ফ্ৰি কাউথাৰৰ সূত্ৰটো আলোচনা কৰিছিলোঁ তাৰ লগতে জড়িত তাত কৈছে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব মানে সকলোৱে সেইটো গ্ৰহণ কৰিব লাগিব আৰু সি আইনৰ দ্বাৰা স্বীকৃত হ'ব লাগিব এটা মুদ্ৰা এশটকীয়া মুদ্ৰা হওক বা পাঁচশটকীয়া মুদ্ৰাই হওক সেই মুদ্ৰাটো সকলো জনসাধাৰণে দেশ এখনৰ জনসাধাৰণে সকলোৱে গ্ৰহণ কৰিব লাগিব দ্বিতীয় কথা মুদ্ৰা সহজে চিনাক্ত কৰিব পৰা বিধৰ হ'ব লাগিব যদি আজি বজাৰত এবিধ নতুন মুদ্ৰা ওলায় নতুন আকৃতিৰ নতুন আকাৰৰ বা নতুন ৰঙৰ মুদ্ৰা এটা ওলায় আজি ধৰি ল'লোঁ এশটকীয়া মুদ্ৰাটো যি আকৃতি আকাৰ আৰু ৰঙত চলি আছে সেই আকাৰ আকৃতি বা ৰঙৰ পৰিৱৰ্তন কৰি যদি এটা নতুন মুদ্ৰা আজি সজাতে প্ৰচলিত হয় তেতিয়াতো মানুহে তাক গ্ৰহণ নকৰিব কিয় নকৰিব কাৰণ তাৰ প্ৰতি মানুহৰ সন্দেহ থাকিব এই মুদ্ৰাটো বজাৰত চলিছে নে নাই আমাৰ দেশত প্ৰযোজ্য হৈছে নে নাই অভিয়াছলি মানুহে এইটো ৰিফিউজ কৰিব অৰ্থাৎ অগ্ৰাহ্য কৰিব গতিকে মুদ্ৰাৰ এটা চিনাক্ত কৰিব পৰা হ'ব লাগিব মুদ্ৰাটো এটা আকৃতিৰ আকাৰ আৰু ৰঙৰ হ'ব লাগিব সকলো ধৰণৰ লগত থাকিব মুদ্ৰা সহজে নষ্ট হৈ যোৱা সামগ্ৰী হ'ব নালাগিব অৰ্থাৎ মুদ্ৰাৰ এইখিনি আমি মুদ্ৰাৰ বৈশিষ্ট্য আলোচনা কৰি আছোঁ মুদ্ৰাৰ বৈশিষ্ট্য মুদ্ৰাৰ বৈশিষ্ট্যত আমি পাইছোঁ যে মুদ্ৰাৰ দুটা কথা ইতিমধ্যে পালোঁ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব দুই নম্বৰ মুদ্ৰা সহজে চিনাক্ত কৰা হ'ব পাৰিব লাগিব আৰু তিনি নম্বৰত পালোঁ আমি মুদ্ৰা সহজে নষ্ট হৈ যোৱা সামগ্ৰী হ'ব নালাগিব অৰ্থাৎ ইয়াক মাছ কণী গাখীৰ ইত্যাদিৰ দৰে সামগ্ৰী মুদ্ৰা হ'ব নোৱাৰিব কাৰণ যিহেতু ই হস্ৰকালীন বজাৰৰ সামগ্ৰী কম সময়ত ই সোনকালে নষ্ট হৈ যাব পাৰে অৰ্থাৎ ভৱিষ্যতৰ কাৰণে সাঁচিব নোৱাৰি কাৰণ মুদ্ৰাই আমি যিহেতু কাউথাৰ সূত্ৰত পাইছোঁ মুদ্ৰা মূল্যৰ ভাণ্ডাৰৰ লগতে ভৱিষ্যতৰ সঞ্চয়ৰো ভাণ্ডাৰ হ'ব লাগিব তাৰ চাৰি নম্বৰত আমি মুদ্ৰা সমজাতীয় বা সম পূৰ্ণ সাদৃশ্যযুক্ত হ'ব লাগিব একে নিচিনা হ'ব লাগিব এখন এশটকীয়া নোট দহ চেণ্টিমিটাৰ দীঘল পাঁচ চেণ্টিমিটাৰ বহল যদি হয় ধৰি ল'লোঁ আনখন সাত চেণ্টিমিটাৰ দীঘল তিনি চেণ্টিমিটাৰ বহল হ'লে নহ'ব একে জোখৰ হ'ব লাগিব একে সমান হ'ব লাগিব তাৰপিছত মুদ্ৰাৰ এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা তাৰল্য গুণ থাকিব লাগিব তাৰল্য গুণ এইটো যিটো ইংৰাজীত কোৱা হয় লিকুইডিটি অৰ্থাৎ মুদ্ৰা যিকোনো সামগ্ৰী লৈ তৎক্ষণাত পৰিৱৰ্তন কৰিব পৰাৰ মুদ্ৰাৰ সেই গুণটো থাকিব লাগিব অৰ্থাৎ মুদ্ৰাৰ জৰিয়তে যিকোনো বস্তু সহজতে বেচা কিনা কৰিব পৰা হ'ব লাগিব এই বস্তুটো উলিয়াইছিল এই তাৰল্য প্ৰীতি বুলি এটা সূত্ৰই ওলাইছিল প্ৰখ্যাত ইংৰাজ অৰ্থনীতিবিদ ডক্টৰ আৰ্ভিং ফিছাৰৰ সাংখ্যিক তত্ত্ব বুলি এটা তত্ত্বই আছে তাত তেওঁক ছেকেণ্ড এলিজাবেথে ইংলেণ্ডৰ ৰাণী ছেকেণ্ড এলিজাবেথে তেওঁক বজাৰৰ পৰা পুৰণি মুদ্ৰাবিলাক
দূৰ কৰি নতুন মুদ্ৰা প্ৰচলনৰ কাৰণে নিৰ্দেশ দিছিলে কিন্তু কালক্ৰমত দেখিলে যে মানুহৰ হাতে হাতে আকৌ পুৰণি মুদ্ৰাবিলাক চলি আছে নতুন মুদ্ৰাবিলাক মানুহে সাঁচি থৈ দিছে এই যে মানুহৰ নতুন মুদ্ৰা সঞ্চয় কৰাৰ যিটো প্ৰৱণতা বা মুদ্ৰা মানুহে সংগ্ৰহ কৰি ৰখাৰ যিটো প্ৰৱণতা সেইটো তাৰল্য প্ৰীতি আৰু যিহেতু মুদ্ৰাৰ জৰিয়তে তাৎক্ষণিকভাৱে যিকোনো বস্তু মানুহে বেচা কিনা কৰিব পাৰে তাৰ লগত অন্য এটা থাকিল পাঁচ নম্বৰ পলমি ছয় নম্বৰ হ'ব কি মুদ্ৰা হস্তান্তৰযোগ্য হ'ব লাগিব এজনৰ পৰা আন এজনৰ হাতলৈ দিব পৰা বস্তু হ'ব লাগিব অৰ্থাৎ ই এটা বাহ্যিক আকাৰ থাকিব লাগিব সাত নম্বৰত হ'ব মুদ্ৰা বিভাজনীয় হ'ব লাগিব মুদ্ৰা এটা ভাগ বতৰা কৰিব পৰা অৱস্থা হ'ব লাগিব অৰ্থাৎ এখন এশটকীয়া নোট দহখন দহটকীয়া নোটলৈ ভাগ কৰিব পৰা হ'ব লাগিব বা এখন পাঁচশটকীয়া নোট পাঁচখন এশটকীয়া নোটলৈ বা বিছখন বিছটকীয়া নোটলৈ এনেকৈ ভাগ কৰিব পৰা হ'ব লাগিব তাৰপিছত হ'ব লাগিব আঠ নম্বৰটো লাষ্ট নম্বৰ বাট লাষ্ট বাট নট লেষ্ট এইটো শেহতীয়া যদিও ই কিন্তু পেলনীয়া নহয় মুদ্ৰাৰ মূল্যৰ স্থিৰতা থাকিব লাগিব অৰ্থাৎ আজি মুদ্ৰাৰ মূল্য ধৰি ল'লেও এশ টকাৰ মূল্য আজি এক কিলোগ্ৰাম দাইল বা আধা কিলোগ্ৰাম বা পাঁচশ গ্ৰাম চাহপাতৰ মূল্য হয়তো আজি এশ টকা এতিয়া কাইলৈ যদি মুদ্ৰাৰ মূল্যৰ স্থিৰতা নাথাকে হঠাতেই যদি মুদ্ৰাৰ মূল্যটোৰ পৰিৱৰ্তন হৈ যায় যদি সেই পৰিমাণৰ চাহপাত বা দাইল কিনিবৰ কাৰণে পাঁচশ টকা দিবলগীয়া হয় তেতিয়াতো মুদ্ৰা মানুহে সংগ্ৰহ নকৰিব কাৰণ আজি যদি মুদ্ৰাৰ মূল্য এশ টকাৰ মূল্য এক কিলোগ্ৰাম দাইল হয় কাইলৈ যদি আকৌ সেই এক কিলোগ্ৰাম দাইলৰ কাৰণে পাঁচশ টকা দিবলগীয়া হয় তেতিয়া মানুহে মুদ্ৰা সংগ্ৰহ নকৰিব আৰু মুদ্ৰা অচল হ'ব গতিকে মুদ্ৰাৰ কিছু পৰিমাণে হ'লেও মূল্যৰ স্থিৰতা থাকিব লাগিব তাৰপিছত আমি পাম মুদ্ৰাৰ কাৰ্যাৱলী আমি ওপৰৰ অংশটো মুচি দিছোঁ লিখিবৰ সুবিধাৰ কাৰণে ঠাইৰ কাৰণে তলৰ কথাখিনি আমি ওপৰৰ ফালে লিখিছোঁ যিহেতু ব্লেকবোৰ্ডখনে আমাক ইমানখিনি ঠাই দিয়া নাই গতিকে আমি ব্লেকবোৰ্ডখনৰ সুবিধা অনুযায়ী ওপৰৰ অংশটো মুচি আমি ওপৰত লিখিবলগীয়া হৈছে তলৰ কথাখিনি মুদ্ৰাৰ কাৰ্যাৱলী অৰ্থাৎ ফাংচন অফ মানি মুদ্ৰাৰ কাৰ্যাৱলী মুদ্ৰাইনো কি কাৰ্য কৰে কি কাম কৰে সেইখিনিকে লগ কৰি কোৱা হৈছে মুদ্ৰাৰ কাৰ্যাৱলী মুদ্ৰাই প্ৰধানকৈ চাৰিটা কাৰ্য সম্পাদন কৰে বুলি পাইছোঁ আমি এই চাৰিটা কাৰ্য ইংৰাজীত এনেদৰে উল্লেখ কৰা হৈছে মানি ইজ এ মেটাৰ অফ ফাংচন ফৰ এ মিডিয়াম এ মিজাৰ এ ষ্টেণ্ডাৰ্ড এণ্ড এ ষ্ট'ৰ মুদ্ৰাই এই চাৰিটা কাম কৰে অৰ্থাৎ মুদ্ৰাৰ সূত্ৰটোৰ লগতে তাৰ কাৰ্যাৱলীটো সোমাই আছে অৰ্থাৎ এটা কথা তোমালোকে মন কৰিবা এই মুদ্ৰাৰ বিষয়ে আলোচনা কৰোঁতে মুদ্ৰাৰ অধ্যায়টো ইমান ক্ৰিটিকেল ইয়াৰ বৈশিষ্ট্য ইয়াৰ কাৰ্যাৱলী ইয়াৰ সূত্ৰ ইটোৰ লগত সিটো অংগাংগীভাৱে সম্বন্ধযুক্ত অকণমান সূক্ষ্ম সূক্ষ্ম পাৰ্থক্যহে আছে আৰু যদি এই সূক্ষ্ম পাৰ্থক্যটো তোমালোকে বিচাৰি উলিয়াব নোৱাৰা তেতিয়া কিন্তু পৰীক্ষাত প্ৰশ্ন উত্তৰ লিখিবলৈ লওঁতে তোমালোকৰ সমস্যা আহি পৰিব যে এইটো মুদ্ৰাৰ কাৰ্যাৱলী আছিল নে এইটো মুদ্ৰাৰ বৈশিষ্ট্য আছিল নে এইটো মুদ্ৰাৰ সূত্ৰ আছিল সূত্ৰটোতে গোটেইখিনি কথা ওলাই পৰিছে যি নহওক এতিয়া আমি মুদ্ৰাৰ কাৰ্যাৱলীৰ বিষয়ে আলোচনা কৰিম মুদ্ৰাই কি কৰে প্ৰধানকৈ চাৰিটা কাৰ্য সম্পন্ন কৰে আৰু সেই কথাটো পালোঁ কি আমি মানি ইজ এ মেটাৰ এফ অফ ফাংচন ফাংচনছ ফ'ৰ চাৰিটা কাৰ্য কি এ মিডিয়াম এ মিজাৰ এ ষ্টেণ্ডাৰ্ড এণ্ড এ ষ্ট'ৰ অৰ্থাৎ মুদ্ৰাই এটা মাধ্যম হিচাপে কাম কৰে জোখ মাপৰ একক হিচাপে কাম কৰে এটা মানদণ্ড হিচাপে কাম কৰে আৰু এটা সঞ্চয় হিচাপে কাম কৰে ষ্ট'ৰ কৰিব পাৰোঁ আমি মুদ্ৰা ৰাখিব পাৰোঁ ভৱিষ্যতৰ দিনত এতিয়া এক নম্বৰ হৈছে মুদ্ৰা হৈছে বিনিময়ৰ মাধ্যম কাৰণ আধুনিক অৰ্থব্যৱস্থাত মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপ ইমান বাঢ়ি গৈছে যে মুদ্ৰা অবিহনে বিনিময়ৰ মাধ্যমৰ কথাটো ভাবিব নোৱাৰি গতিকে মুদ্ৰা বিনিময় কৰিবৰ কাৰণে এটা মিডিয়াম এটা মাধ্যম দুই নম্বৰত মুদ্ৰাই সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্য সম্পাদন কৰে কোনো এটা সামগ্ৰী কিমান মূল্যত বিক্ৰী কৰা হ'ব সেই মূল্যটো মুদ্ৰাৰ জৰিয়তে নিৰ্ধাৰণ কৰা হ'ব কৰাটো বুজিছানে কোনো এটা সামগ্ৰী কিমান মূল্যত বিক্ৰী কৰা হ'ব বা হস্তান্তৰ হ'ব সেই মূল্যটো নিৰ্ধাৰণ কৰিব মুদ্ৰাৰ জৰিয়তে অৰ্থাৎ এক কিলোগ্ৰাম চাউল আমি কিমান পইচা দিলে পাম এটা মূল্য নিৰ্ধাৰণ হ'ব বোলে আমি পোন্ধৰ টকা দিব লাগিব
বা 20 টকা দিব লাগিব বা 1 কিলোগ্রাম মাছ আমি 200 টকা দিব লাগিব এই যে 200 টকাৰ জৰিয়তে আমি 1 কিলোগ্রাম মাছ কিনিলো বিনিময় হল এই 200 টো হল এটা মানদণ্ড অর্থাৎ মূল্যৰ এটা মাপকাঠি মছৰি মানদণ্ড হয় মাপকাঠি আমি এটা কেনে এনেকে কম নেকি যে এক বাটি বা এক খৰাহি মুদ্ৰা দিম আমি আমাক 2 কিলোগ্রাম মাছ দিয়া খৰাহিটোত বা কিমান মুদ্ৰা ধৰে কোনে জানিব গতে তাৰ আগা নিৰ্দিষ্ট এটা মাপকাঠি নিৰ্ণয় কৰা হৈছে যে 200 টকা 300 টকা 500 টকা এনেকে বা 1 টকা 2 টকাও হ'ব পাৰে হৰু লৰা এটা দোকানলৈ গৈছে চকলেট কিনিবৰ কাৰণে হি 2 টকা লৈ গৈছে 2 টকাৰ জৰিয়তে হি দুটা চকলেট কিনিব হি এই কথাটো জানি ললে যে এনেকুৱা দুটা পইচাৰত বা এটা দুটকীয়া কইন সেটাত বা 2 টকাৰ জৰিয়তে দুটা চকলেট পোৱা যায় এনিৱে কিছুমান বস্তু যেনেকে কিছুমান সামগ্ৰীৰ মূল্য আছে কিন্তু হি মুক্ত সামগ্ৰী এবিলৰ ক্ষেত্ৰত আমি জেনে আমি হেৱন কৰা বতাহ সূৰ্য ৰশ্মি পানী নৈৰ পানী এবিলাকৰ কাৰণে আমি মূল্য দিব নালাগে বজাৰত এবিলাক বেচা কিনা নহয় কিন্তু এবিলাক সামগ্ৰীৰ মূল্য আছে মুদ্ৰাৰ ৰূপত মুক্ত হিচাপে এই সামগ্ৰী প্ৰকাশ কৰিব পৰা নাযায় এই যে আমি মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা সামগ্ৰীৰ বিনিময় মূল্য সেইটো হ'ল সামগ্ৰীটোৰ দাম বা বস্তুটোৰ দাম আৰু সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি কাৰণ সকলো আৰ্থিক সামগ্ৰীৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয় সকলো বস্তু আৰু সেৱাকাৰ্য বস্তু আৰু সেৱাকাৰ্য গ্ৰহণ কৰিবৰ কাৰণে আমি মুদ্ৰা দিব লগা হয় অৰ্থাৎ মূল্য দিব লগা হয় সেই মূল্যটো মুদ্ৰাৰ মাধ্যমেৰে দিব লগা হয় বা মুদ্ৰাৰ মাপকাঠিৰে দিব লগা হয় যে এজন ল'ৰাই তেওঁ হয়তো বিজুলী সেৱা উপভোগ কৰিছে টেলিফোনৰ সেৱা উপভোগ কৰিছে এজন মানুহে টিভিৰ যিটো ছাৰ্ভিছ সেইটো উপভোগ কৰিছে টিভিটো চাইছে টিভিটো চোৱাৰ বাবদ তেওঁ টিভিটো ৰিচাৰ্জ কৰিব লাগিব ৰিচাৰ্জ কৰিবৰ কাৰণে তেওঁ এটা পইচা দিব লাগিব সেইটো এটা মাপকাঠি হিচাপে দিব লাগিব বোলে মাহেকত তেওঁ এইটো পেকেজৰ কাৰণে 200 টকা দিব লাগিব বা 199 টকা দিব লাগিব সেইটো এটা মাপকাঠি নিৰ্ণয় কৰা হয় তিনি নম্বৰত মুদ্ৰাই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাম কৰে কোনো মানুহে এজনে আনজনক কিবা বস্তু দিব লগা হ'ল কিবা এটা পৰিসম্পদ এবষ্ট্ৰেক্ট কিবা এটা বেচা কিনা কৰিব লগা হ'ল এতিয়া হওঁতে সেইটো দাম তেওঁ কেনেকৈ পৰিশোধ কৰিব তেওঁ কোনোবা এজন মানুহৰ পৰা এ নম্বৰ মানুহজনে বি নম্বৰ মানুহজনৰ পৰা টকা ধাৰে লৈছে এতিয়া এই ধাৰে লোৱা পইচাটো তেওঁ ধাৰ মাৰিবলৈ কিহৰ মাধ্যমত কৰিব মুদ্ৰাৰ মাধ্যমত কৰিব এতিয়া ধৰি ল'লোঁ ঋণৰ ক্ষেত্ৰত ঋণ লওঁতাই ঋণদাতাক ঋণ পৰিশোধ কৰোঁতে সময় লয় এইবোৰৰ ক্ষেত্ৰত ধন আদায় প্ৰক্ৰিয়াটো তৎকালীন নহয় প্ৰক্ৰিয়াটো স্থগিত কৰি ৰখা হয় সেইবাবে স্থগিত দেনা পাওনাৰ মূল্য মুদ্ৰাৰ হিচাপত প্ৰকাশ কৰা হয় তেওঁ কিমান ধাৰে দিছিলে আৰু তেওঁ কিমান পাব এইটো মুদ্ৰাৰ জৰিয়তে নিৰ্ণয় কৰা হয় আৰু অন্তিমটো আমি পাইছোঁ মুদ্ৰাৰ কাৰ্যাৱলীত মুদ্ৰাই মূল্যৰ ফাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰিব লাগে আমাৰ সম্পদৰ যি ভৱিষ্যত সংৰক্ষণৰ কাৰণে যি ফাণ্ডাৰ সেইটোতো এদিন শেষ হৈ যাব গতিকে শেষ হৈ গ'লে সেই ভাণ্ডাৰটো আমি কেনেকৈ সঞ্চয় কৰিম আমি কোনো এটা বস্তু সাঁচি থ'ব নোৱাৰোঁ কিন্তু পইচাটো সাঁচি থ'ব পাৰোঁ আমাৰ হাতত যি মুদ্ৰা আছে সি ধাতু মুদ্ৰাই হওক কাগজী মুদ্ৰাই হওক মুদ্ৰা আমি সাঁচি থ'ব পাৰোঁ আৰু ভৱিষ্যতৰ কাৰণে সি নষ্ট হৈ নাযায় গতিকে নষ্ট হৈ নাযায় যেতিয়া তাক সি ভৱিষ্যতৰ মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰে অৰ্থাৎ সামগ্ৰী সঞ্চয় কৰি ৰাখিব নোৱাৰি সামগ্ৰীবোৰ সোনকালে নষ্ট হৈ যায় বিশেষকৈ কিছুমান হ্ৰস্বকালীন সামগ্ৰী আছে গাখীৰ মাছ শাক পাচলি কণী এইবিলাক অতি সোনকালে নষ্ট হৈ যায় এনেকুৱা বস্তুটো আমি সাঁচি থ'ব নোৱাৰোঁ কিন্তু মুদ্ৰা আমি সাঁচি থ'ব পাৰোঁ প্ৰয়োজন হ'লে তাক উলিয়াব পাৰোঁ খৰচ কৰিব পাৰোঁ পুনৰ সঞ্চয় কৰিব পাৰোঁ গতিকে আজি আমি মুদ্ৰাৰ কাৰ্যাৱলীখিনিত পালোঁ আৰু তাৰ লগত পাওঁ আমি মুদ্ৰাৰ শ্ৰেণী বিভাজন তাৰ পিছৰ টপিকটো আছে আমাৰ মুদ্ৰাৰ শ্ৰেণী বিভাজন বিনিময় পথাৰৰ কথাখিনি মুচিছোঁ বাৰু মুদ্ৰাৰ শ্ৰেণী বিভাজন যাক আমি কৈছোঁ ক্লাছিফিকেশ্যন অফ মানি এতিয়া
বহল অর্থত মুদ্রা দুই প্রকারের, এপ্রকার হয়েছে হিসাব নিকাশর মুদ্রা আর আন প্রকার হয়েছে প্রকৃত মুদ্রা। হিসাব নিকাশর মুদ্রা আর প্রকৃত মুদ্রা, কিন্তু মনে রাখবা আমি কি পালো মুদ্রার প্রধানক দুটা বহল ভাগ, এটা হল হিসাব নিকাশর মুদ্রা আর আনটো হল প্রকৃত মুদ্রা। কিন্তু মনত রাখবা কথাটা মনে রাখবল এইটাই যে বহু ক্ষেত্রত একবিধ মুদ্রায় বিভিন্ন কথা সাঙুরি লয়। কাগজী মুদ্রা সি প্রতীক মুদ্রাও হয়, কাগজী মুদ্রাও হয়, ঠিক তেনেকুৱাকৈ আমি পিছৰ ফালে পাম বাৰু। এতিয়া যি নহওক হিসাব নিকাশর ধারণাটোর পরিবর্তন নহয়, মুদ্রার পরিবর্তন হওয়া পড়ে, মূল্যর পরিবর্তন হওয়া পড়ে, টেনা পাওনার পরিবর্তন হওয়া পড়ে, কিন্তু হিসাব নিকাশের ধারণাটো একই থাকিব। ইয়াত আমি মুদ্রার যি ভাগ দিছে অর্থাৎ শ্রেণী বিভাজন করতে ইয়াত আমাক পনেরোটা ভাগ দিছে, কিন্তু তোমালোক আচরিত নহবা যে মুদ্রারনো পনেরোটা ভাগ আছে নে, এই আচরিত হবলগা কথা নহয়। মই এইটো কলো ইতিমধ্যে যে কাগজী মুদ্রাটো হি আরোপিত মূল্য হয়, মুদ্রাও হয় হি, কাগজী মুদ্রাও হয় আকো হি রূপান্তরহীন মুদ্রাও হয়, একটা মুদ্রারে বহুত বৈশিষ্ট্য আছে। এটা আমি এটা থুলমূলক পড়ি চাইছো সামগ্রী, এক নম্বর সামগ্রী মুদ্রা, তার আগত কথাখিনি চা। মুদ্রার কর্ম বিকাশ সম্পর্কে আলোচনা করতে এই বিষয়ে আলোচনা করা হয়েছিল ইতিমধ্যে, মুদ্রা কেব প্রকার হব পারে, সেইব হল সামগ্রী মুদ্রা এক নম্বর, দুই নম্বর জন্তু মুদ্রা, তিন নম্বর ধাতু মুদ্রা, চারি নম্বর কাগজী মুদ্রা, পাঁচ নম্বর বিহিত মুদ্রা, ছয় নম্বর অবিহিত মুদ্রা, সাত নম্বর আদেশী মুদ্রা, আট নম্বর প্রতীক মুদ্রা, ন নম্বর চেক মুদ্রা, দশ নম্বর মান মুদ্রা, এগারো নম্বর তপত মুদ্রা, বারো নম্বর সংকুচিত মুদ্রা, তেরো নম্বর সুলভ মুদ্রা, চৈধ্য নম্বর কোলা মুদ্রা আর পনেরো নম্বর উচ্চ ক্ষমতা সম্পন্ন মুদ্রা। গতি এই যে আটাইবিলাক মুদ্রার ভাগৰ বিষয়ে আমি আজি আলোচনা করবলে না যাও, যেহেতু আমার হাতত ইমান সময় না থাকিব আমার ক্লাসটোত, আজি আমি জাস্ট তোমালোকৰ কাৰণে কৈ ৰাখিলোঁ যে এই মুদ্রাবিলাকেই জন্তুমান মুদ্রার কথাটোই কলো। এসময়ত জন্তুমান মুদ্রা আছিল, এতিয়া এই মুদ্রা ব্যবস্থাটো নাই। জন্তুমান মুদ্রা মানে এটা মুদ্রার ব্যবস্থা, যেহেতু এতিয়া জন্তুমান ব্যবস্থাটো নাই গতিকে জন্তুমান মুদ্রা নাই। মই ইতিমধ্যে কৈ আহিছোঁ যে প্রাচীন কালত ইংল্যান্ডত ছাগলী মুদ্রা হিসেবে ব্যবহার করেছিল, তারপর দেখিলে যে ছাগলীবিলাক বেমার আজার হয়, চোরে নিব পারে, বানপানী ডুটি যাব পারে, বিভিন্ন ধরনের সমস্যা হব পারে, গতি জন্তু মুদ্রা করলে দিগদার হয়। তাহলে ধাতু মুদ্রা উলিয়ালে, প্রথম উলিয়ালে সোণর মুদ্রা। এটা সোণর মুদ্রাটো উলিয়ালে কি হয়, সোণ ইমান মূল্যবান ধাতু, তাক যদি মুদ্রা হিসেবে ব্যবহার করে থা হয় তো কথাটা হলে সিমান ভাল নহয়, সুবিধা নহয়। গতি সোণর মুদ্রাটো বাদ দিলে, স্বর্ণযুগটো বন্ধ করে তামর মুদ্রা উলিয়ালে। এই তেতিয়াও দেখিলে যে ধাতু মুদ্রাটো কিছু সমস্যা আছেই, লোহার লোর মুদ্রা ওলালে, এটা মুদ্রায় গই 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 ব্যাঙ্ক ড্রাফ্ট চেক পর্যন্ত পাইছেগৈ। গতি এইবিল মুদ্রার কর্ম বিকাশের কথা ইতিমধ্যে আমি আলোচনা করছি। তো মরমর ছাত্রছাত্রী সকল, আমার যেহেতু সময় প্রায় শেষ হয়ে আছে, গতি আমি আজি এইখিনিলকে আলোচনা করল। ইয়ার মাজত তোমালে তোমালোকের মনত উদ্রেক হওয়া প্রশ্নবিল আমার পঠাব পারিবা, কিবা সমস্যা থাকিলে, কিবা বুঝি নোপা থাকিলে তোমালোকৰ মনত উদ্বেগ হওয়া প্রশ্নবিল। এতিয়া আমি পরবর্তী সময়ত মুদ্রার ভূমিকা, সুবিধা অসুবিধা, ব্যাংক, ব্যাংকর কার্যাবলী ইতিমধ্যে গোটেই কথাবিলাক আলোচনা করিম। গতি পরবর্তী ক্লাসলৈকে আমি এই কথাবিলাক এৰিলোঁ আৰু আজিলৈ তোমালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।